কিয় আইছিলে? আপনা অনিতা মাতিছিলে কানে মই আইছিল। অনিতা কোন হয় আপনা? অনিতা মই ভাল পাও সোয়াল জানি। ইয়া মাতিছে মই মাতিছিলে কানে কোন গরম না। রবা রবা না আপনি আপনি সব থাকো করব। মাতিছিলে না না কি শুনে পাচ্ছেন? সোয়ালি তো নিব আইছিলি। আগো তো লোক পাছিল আনি কি? আগরে লোক পুরা না। আগো তো লোক পুরা নাই। দেখাই নাই। দেখা নাই বা ফার্স্ট টাইম। এর মোবাইল চললে পাও আপনা। হোয়াটসঅ্যাপ অনলাইন। যিমানখিনি কথা আছে আপোনাক সব থানাত জনোৱা হ'ব স্যার, ইয়াতো জনাব পাৰো, মোৰ ৰেকৰ্ডিঙো আছে আপোনাক সব জনাব পাৰো, বা যিমান ডিটেইল আছে সব আপোনাক মই দিব পাৰো স্যার। কিয় আহিছিলে? আপোনাক অনিতাই মাতিছিলে কাৰণে মই আহিছিলোঁ। অনিতা কোন হয় আপোনাক? অনিতা মই ভাল পাওঁ ছোৱালীজনী। আপুনি গাঁওখন চিনি নাপায়? গাঁওখন চিনি নাপায়। আপোনাৰ ইয়াতে কিবা বগলীপৰা বুলি জানো? বগলীপৰা? আৰু ইয়াত এই কি হ'ল আপোনাৰ? ইয়াত আহি আপোনাৰ সেই গাঁৱৰ ৰাইজে মোক ঘেৰা কৰিলে। কিয় কৰিলে? কিয় মানে আজি মানে কি এইটো আজি মোৰ মানে এটা প্ৰব্লেমৰ কাৰণে। কি প্ৰব্লেম? কাৰণ সেই ডিচিজনটো আপোনাৰ কি ক'ব কি কি হৈছিলে? ৰাইজৰ আজি মই সাৰক্ষী হৈছোঁ, সেই সাৰক্ষী মতে মোক আজি ধৰিছে। কিয় ধৰিলাক ৰাইজে? কিয় ধৰিছে? মই এইটো কাৰণে ছোৱালীৰ ক্ষেত্ৰত ধৰিছে। ছোৱালীকেইটা ছোৱালী কি হৈছে? ছোৱালী মানে কি হৈছে আপোনাৰ নাজানো, ছোৱালীয়ে মাতিছিলে কাৰণে মইও আহি গৈছিলোঁ। নিব আহিছিলে ছোৱালী? হয়। ভাল পায় আপুনি? হয়। গৃহস্থই চিনি পায়নে? গৃহস্থ আপোনাৰ চিনি নাপায় যোন নাজানো, কিন্তু অনিতা চিনি পায়। ক'ত ঘৰ আপোনাৰ? মোৰ ঘৰ গহপুৰ ককিলাগুৰি। ককিলাগুৰি? কেইজন আহিছে আপোনালোকে? মই আপোনাৰ তিনিজন আহিছিলোঁ। তিনিজন আহিছিলে, বাকী কেইজন ক'ত গ'ল? বাকী এজন আছে আপোনাৰ। কি লৈ আহিছিল? গাড়ী লৈ আহিছিল। আপোনাৰ নিশা আহিলে যে ৰাতি? ৰাতি মানে আপোনাৰ দিনত আহিম কৈছিলে, সেইটো কাৰণে মই কৈছিলোঁ যে ৰাতি নাযাওঁ কিন্তু দিনতে যাওঁ বুলি। নুশুনিলে কি কৰিব? মই এটা কথাও কৈছিলোঁ আপোনাক কি আপোনালোকে মানুহ চানুহ গোট খাব নেকি? কৈছে বোলে একো টেনশ্যন নাই, আপোনালোক আহক, টেনশ্যন নাই। মই এইটো কাৰণে দিনত আহিম কৈছিলোঁ। কোনে মাতিছিলে? অনিতাই। দিনত আপুনি যদি চাওক মোৰ ৰেকৰ্ড, আপুনি যদি মোক ফুল ৰেকৰ্ডিঙো আছে যদি মই মিছা কৈছোঁ। কি নাম আপোনাৰ? মোৰ নামটো ৰিণ্টু গগৈ। কি কৰে আপুনি? মই আপোনাৰ ঘৰতে কাম বন কৰিয়ে থাকোঁ। কিমান দিনত চিনাকি? মোৰ চিনাকি আপোনাৰ 2 years, 2 বছৰ। আপোনালোকে ফৰ্মেলি যোগাযোগ কৰিছিলে নেকি ঘৰৰ লগত? যোগাযোগ মোৰ মাৰ লগত কথা পাতে অনিতাই। ঘৰৰ মানুহে পাতিছে নেকি? হয় পাতিছে, মোৰ মায়ে অনিতাৰ লগত কথা পাতিছে। নিব মাতিছে আপোনাক? হয়, ঘৰৰ মানুহে। হয়, এইটো কাৰণে মই আহিছোঁ। ঘৰৰ মানুহ নহয়, অনিতাই মাতিছে মোক। তেওঁ কি কয় এতিয়া? কোন অনিতাই? মোৰ এতিয়ালৈকে একোৱে কোৱা নাই, মই লগে পোৱা নাই। আপোনাৰ একবাৰ লগ পাইছোঁ, এতিয়া লগ পোৱাই নাই। আগতে লগ পাইছিলা নেকি অনিতা? আগতে লগ পোৱা নাই। আগতে লগ পোৱা নাই? নাই পোৱা। দেখাই নাই? দেখা নাই, এইবাৰ ফাৰ্ষ্ট টাইম। এনেই মোবাইল চললে পাওঁ আপোনাৰ, হোৱাটছআপ অনলাইন। এতিয়া কি কৰিম বুলি ভাবিছে? এতিয়া কি কৰিব? এতিয়া ৰাইজে যি বিচাৰ কৰে সেয়াই হ'ব আপোনাৰ।